Hello and welcome back to my YouTube channel SD Vlogs. Aru bor bishek bhal nahoy kotha tu kintu karone moi video tu banai bolara hol. যদি হেল্প কৰিব পাৰা তেনে হেল্প কৰিব বাকিখিনি পিছত কৈ আছো মানে গৈ গৈ পেলাই কৈ আছো গৈ আছো এন্ততে সো বলক গৈ থাকো নেকি কোৱা খৰপৰা উলাইছো এতিয়া ধন আহিছে আৰু ধনৰ ভিডিঅ' বনাব সবে সবে হেল্প কৰিব এই দোকানে গৈ আছো সো বলক গৈ থাকো তো আহি পালো বৰবেতা ৰোড আৰু বৰবেতা ৰোড আহি কিনে পিতমক লগ পালো পিতমক লৈ যাও তার লগত এইটো আৰু এতিয়া আৰু কোনা কোনবা আহি আছে তো যাও মানে কি কম আৰু বেয়া লাগে আৰু হৰু লৰা ছোৱালী মই এনেই মৰম কৰে এনেই ভাল পাওঁ কি কম আৰু ৰাতে এনেকে মৰম মৰম কৰে কি কম আৰু বাকিখিনি গৈ পেলাই কৈ আছো ভিডিঅটো যদিও বনাইছো কিন্তু আপোনালোকে ছিৰিয়াছলি লব সো প্লিজ হেল্প কৰক মানে কি কম আৰু হেল্প কৰাৰ কাৰণে আগবাঢ়ি আহক যিকোনো মানে যিকোনো ক্ষেত্ৰতে হেল্প কৰক আৰু জুনে যিমান খিনি পারে তো এটা যাব ওলাইছো ইয়ার পড়া পিতমর পড়া আর এটা যাও এফালে আমার পার্টনার বুলবুল সদায় হিয়ে কয় কিন্তু ভিডিও সিডিও এক নেদে ইয় নেদে ই দেই মাঝে মাঝে হঠাৎ সো বন্ধুসকল মই আহি পাইছিলোঁ ইয়াতে আৰু ইয়াতে আহি পাই কথা বতৰা পাতিলোঁ আৰু ভালদৰে কথা বতৰা পাতিম চাগে আৰু ঘৰটো হ'ল এইটো নহয় এইটো ঘৰটো এইটো এইখিনি জেগাতে আছিল গেছটো আছিল ইয়াৰ পৰা এইটো ইয়াৰ পৰা ভাত বনাই আছিলে ভাত বনাই কিনে নমাই কিনে ইয়াতে ৰাখিছিল এইখিনিয়ে জাষ্ট আৰু নাই আৰু মানে এইটোৱে এইটোৱে ৰুম ন থাকার কারণে এইটাই রুম এটাই রুম দুটা রুম নয় এটাই রুম এইটাই রুম এই রুমতে রাখিছিল আর ইখিনি জায়গাতে খেলি আছিল সরু লড়া আর কি আর সরু লড়া নে সোয়ালি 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 মাই মিস্টেক সরু সোয়ালি হ্যাঁ হ্যাঁ তুই তো গম পাইছো ইয়াতে বহুত মানুহ আছে আৰু বহুত মানুহ আহিছেও এইফালে সেইফালে আৰু ঘৰৰ মানুহ আছে যিহেতু চবে সহায় কৰিব আৰু হেল্প কৰিব যিমানখিনি পাৰে নে কি কোৱা যিমান পাৰে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব এণ্ড যিমান পাৰে আমাক হেল্প কৰি দিব এই বাচ্চাটোক যিমান পাৰে শ্বেয়াৰ কৰিব চবে মিলি তো সৰু বাচ্চা হয় ডেৰ বছৰ হৈ গৈছে জাষ্ট দুই বছৰো হোৱা নাই কমপ্লিট দেখিছো মুখৰ এইখিনিলৈকে ওপৰৰ খিনি ঠিকে আছে তলৰ ফালে অলপ মানে হেৰি হৈছে তাৰপিছত কিবা হয় এতিয়া দুই সপ্তাহমান যাব লাগিব ট্ৰিটমেণ্টটো তাৰপিছতে ডক্টৰে ক'ব পাৰিব
ডক্টরে এতিয়া একো কোৱা নাই মানে একো মানে কৈছে যে ভাল কৰি দিম আমি টেনশন লব নালাগে তোমালোকৰ তো লট হৈ আছে না মোবাইল আছে না লট লব মানে জুম গার্জেন আছে আছে হস্পিটাল কোন কোন আছে কি কৈছে হ্যাঁ আছে না না ভিডিও কৰি দিব দুটা আছে দুটা আছে মা আছে মাও লগত আছে দুটা কোনোমতে চলি আছে 800 টকাত আজিকালি একোৱেই নহয় এক মিনিটৰ দালি গৰম থাকে ন বহুত গৰম হয় দালি বস্তুটো দালি বস্তুটো বহুত গৰম হয় হাতত চাই গৰম হয় অঁ হয় নেকি ডাঙৰ কৰাহী আছিল নেকি দালিতে বহি গৈছে গম নাপায় আৰু কোনে আৰু এনেই সৰু কোমল জিঅ'টো বেলেগ আছিল এইটো দালিটো না অলপ অসুবিধা কথা দিয়ে কিন্তু ইমানখিনি যে বান হ'ব বুলি মই ভবাই নাছিলোঁ ডাক্তৰে এনে কৈছে ডাক্তৰবিলাক বহুত মানে আফচোচ কৰছে বহুত আমাৰ মানে এনে গালি দিলেও গালি মানে কি হে আৰু খং কৰছে আমাৰ কি কৰি আম চাইটো কেনেকৈ কি কৰিম এনে ডাক্তৰবিলাকো মানে ৰিক্স আছে না সেইটোতো পইচা পইচা দিলেহে ডক্টৰেও বাচাব সেইটোৱে কথা চব প্ৰথমতে দেখালোৱে এওঁৱে কৈ আছিল আৰু এওঁৱে দেখাই দিব কোনখিনি দিছিল এইখিনি থৈছিল নামাই ৰখা আছিল এইখিনি তাৰে পৰা বনাই আৰু ইয়াতে খেলি আছিল বস্তুটো ইয়াতে ইয়াতে বাচ্ছাটো খেলি আছিল ইয়াতে খেলি আছিল আৰু ইয়াতে খেলি থকাৰ পিছৰ পৰা এইখিনিত এনে আপনা আপনি বাচ্চা ল'ৰা এনে আপনা আপনি যাব আমাৰ যেনে টিকলু যায় ঠিক তেনেকুৱা আৰু টিকলুৰো এক বছৰ হৈছে তেনেকুৱা আৰু কি ক'ম আৰু সৰু বাচ্চা একো নাজানে সিহঁতে গৰম কি ঠাণ্ডা কি বতাহ কি বায়ু কি একোৱেই নাজানে তথাপিও দাদা কওক জালিটো ইয়াতে নমাই ৰাখিছিল তাৰ পৰা আহোঁতে তাৰমানে কেনেকৈ পৰছে আমি কাগনা আছিলোঁ ঘৰত তাৰপিছত আমাৰ যিটো বৌ বৌটো তাতে লেবু আনিব যায় এই পাছফালে ঘূৰি চাই যে বহি আছিল কথা বহুত সময় ধৰি বহি আছিল বহুত সময় আছিল তাৰমানে কমচে কম এক দুই মিনিটতো হ'বই মোৰ এনেই নৰম কোমলীয়া আৰু হেৰি এতিয়া হেল্পৰ কাৰণে কি কি যোগাৰ কৰিছে ৰাইজৰ পৰা আমি হয় বিচাৰি আছোঁ ৰাইজৰ পৰা নিউজ চিউজত দিয়া হৈছে চবে মানে কৰি আছে ৰাইজ যোনে পাৰে যিমান পাৰে মানে কৰি আছে দি আছে এতিয়া আমাৰ ৰাইজৰ ওচৰত এটাই আবেদন যায় যিমান যি পাৰে আমাক সহায় কৰিলে হ'ল আমাৰ বহুত আমি গৰীব মানুহ দুখীয়া মানুহ আমাক যিখিনি পাৰে যায় য'ৰ পৰা অলপ সহায় কৰিব দিয়ে গুগল পে' হওক ফোনপে' হওক যেনেকৈ হওক মানে একাউণ্টত হওক যেনেকৈ নহওক কিয় 200 বা 50 যেনেকৈ সহায় কৰিব পাৰে সেনেকৈ সহায় কৰক যে টকাৰ বহুতখিনি দৰকাৰ হৈছে আৰু ডক্টৰে কৈছে টকা লাগিব সেইটো কাৰণে আৰু টকা নহ'লে আজিকালি কেনেকৈ চলিব তথাপিও যিমানখিনি পাৰে সকলোৱে সহায় কৰক যিমানখিনি ডনেশ্যন দিব পাৰে দাদা মানে কি ক'ম আৰু ক'বলৈ মোৰ ভাষাই নাই তো ভগৱানৰ কৃপাত ভাললৈ ভাল হয় যিমান যি হওক এইটো ঘৰটো এইফালে আছিল এতিয়া ইয়াৰ পৰা যাওঁ চব বন্ধুসকল আৰু ইয়াতে আহিলোঁ বৰপেটা ৰোডৰ পৰা আৰু আহি কিনে এতিয়া তুলসীবাই দি আছে এইটো ওলাইছে এডুচন কৰিব সাধাৰণ এটা কণ্ট্ৰিবিউট কৰি আছে এই কণ্ট্ৰিবিউট কৰিছে এইটো দিছে ছাৰ আৰু পইচাটো দিছে মোৰ তাতে মই আৰু কণ্ট্ৰিবিউট কৰি কিনে যে একেলগত জমা কৰি কিনে মই পঠাই দিম মই গোটেইখিনি ডিচক্ৰিপশ্যনত দি দিম আৰু ফোনপে' পে'টিএম যি আছে গুগল পে' আৰু ফোন নাম্বাৰটো দি দিম তাতে কণ্ট্ৰিবিউট কৰিলে হ'ল যেনেকৈ ফাৰ্ষ্ট তুলসীবাইয়ে মানে ডনেশ্যন কৰিলে ডনেশ্যন মানে কি আৰু ডনেট কৰিলে ঠিক তেনেকৈ আপোনালোকে কৰক আপোনালোকে ওলাই কিনে সহায় কৰক
যি পাৰে যিখিনি পাৰে 2-1 টকা সেইখিনিয়ে যথেষ্ট। চ' বাৰু আশা কৰোঁ কিনো কম আৰু বাৰু ঠিক বাৰু গাইছ চেকেণ্ড নেক্সট ব্লগ।